নগৰবেৰাত ৰামঠগন খালে শহ দুখীয়া হিতাধিকাৰীয়ে বকো কিষাণ মৰ্চাৰ সভানেত্ৰী অৰ্চিতা কলিতাই হেনো শ্ৰমিক কাৰ্ডৰ নামত শ দুখীয়া হিতাধিকাৰীৰ পৰা আদায় লয় হাজাৰ হাজাৰ টকা হাজাৰ লাখৰ ঘৰত আদায় লৈ দুখীয়া হিতাধিকাৰীসকলক হাতত তুলি দিয়ে একোখনকৈ ভুৱা কাৰ্ড আৰু একোখনকৈ ভুৱা প্ৰমাণ পত্ৰ পিছে অনলাইনত চেক কৰিহে চকু কপালত উঠিল দুখীয়া হিতাধিকাৰীসকলৰ হাতত থকা কাৰ্ডবোৰ হেনো সকলো ভুৱা অৰ্চিতা কলিতাই লুটিলে দুখীয়া হিতাধিকাৰীসকলক বিজেপি কিষাণ মৰ্চাৰ নামত চলালে লুটপাটৰ ফন্দি উপায়বিহীন হৈ হিতাধিকাৰীসকলে ন্যায় বিচাৰি সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ শাস্তিৰ দাবী তুলিলে বকো কিষাণ মৰ্চাৰ সভানেত্ৰী অৰ্চিতা কলিতাৰ এতিয়া প্ৰশ্ন হয় কাৰ সাহসত এগৰাকী দলীয় নেত্ৰীৰ এনে লুণ্ঠন ফন্দি বঞ্চিত হিতাধিকাৰীৰ প্ৰতিবাদৰ ভিত্তিত তদন্ত হ'বনে এই স্পৰ্শকাতৰ বিষয়টোৰ কাৰণত কৰিলোঁ মানে যিখিনি আমাৰ শ্ৰমিক কাৰ্ড বনোৱাৰ কাৰণে মানে বকো সমষ্টিৰ পৰা এগৰাকী মহিলা আহিছিল মহিলাগৰাকী হ'ল বিজেপি সভানেত্ৰী কিষাণ মৰ্চাৰ সভানেত্ৰী অৰ্চিতা কলিতা তেখেতে মোটামুটি আমাৰ নগৰবেৰা অঞ্চলৰ পৰা পাঁচশ ছয়শ মানুহৰ পৰা হাজাৰ আঠশ নশ এনেকৈ লৈছে য'ত যাৰ যি পায় তাৰ পৰা যেনেকৈ পাইছে সেনেকৈ লৈছে সিহঁতে কৈছে যে পাঁচ হাজাৰকৈ তেখেতে কৈ গ'ল মিটিং কৰি কেনে মানে আমাৰ গাঁৱৰ এগৰাকী মহিলাও আছিল মহিলাৰ তত্ত্বাৱধানত মানে কৈছে কি যে এনেকুৱা এনেকুৱা পাঁচ হাজাৰকৈ পোৱা যাব টকা আৰু ল'ৰা ছোৱালী শিক্ষাৰ ক্ষেত্ৰত বহুতো পইচা পোৱা যাব সেনেকৈ মানে সুবিধাখিনি পোৱাৰ পিছত আৰু মেডিকেল চিকিৎসা পাব এই সুবিধাখিনি প্ৰলোভন দি কেনে মানে কাৰ্ডগিলা বনাইছে কিন্তু আমি ভুৱা প্ৰলোভন দিছে কিন্তু আমি চালোঁ তেখেতে ঠিকে দিছে আই ডি কাৰ্ডগিলা যেতিয়া আমি চালোঁ গোটেইখিনি ভুৱা আমি উচিত তদন্ত বিচাৰোঁ এই মহিলাগৰাকীৰ বিৰুদ্ধে কোন মহিলাগৰাকী বকো আমাৰ বকো সমষ্টিৰ বকো এগৰাকী মহিলা হ'ল এই আমাৰ বিজেপিৰ সভানেত্ৰী হ'ল কিষাণ মৰ্চাৰ সভানেত্ৰী অৰ্চিতা কলিতা এইকাৰণে যে যি সময়ত চৰকাৰে দুৰ্নীতিৰ ওপৰত চৰম গুৰুত্ব দিছে সেই সময়ত আমাৰ বকো সমষ্টিৰ আমি নগৰবেৰা নিবাসী কিন্তু বকো সমষ্টিৰ বিজেপি মৰ্চাৰ মণ্ডলৰ সভানেত্ৰী কিষাণ মৰ্চাৰ মণ্ডলৰ সভানেত্ৰী অৰ্চিতা কলিতাই নগৰবেৰাত আহি লুটি পুতি আমাক ঠগাই থৈ গ'ল তেওঁ কিষাণ মৰ্চাৰ নামত আমাক কিষাণৰ ওপৰত দুখীয়া মানুহখিনি কাৰ্ড বনাই দিছে কিন্তু এই কাৰ্ডখিনি আমি য'ত লৈ যাওঁ আনকি আমি অনলাইনত যেতিয়া চেক কৰোঁ তেতিয়াও আমি কাৰ্ডখিনি দেখা পাওঁ ভুৱা কাৰ্ড অনলাইনত শ্ব' নকৰে তাৰে ওপৰত তেওঁ আমাৰ শ্ৰমিকখিনিক এখনকৈ চাৰ্টিফিকেট দিছে এই চাৰ্টিফিকেটখিনি তেওঁ দেখাব বাধা দিছে বেলেগ মানুহক দেখাব বাধা দিছে কিন্তু এই চাৰ্টিফিকেটখিনিৰ অফিচ আমি বিচাৰি যাওঁ অফিচখনো আমি বিচাৰি নাপাওঁ টকা লৈছিলে আমাৰ পৰা টকা লৈছে তেওঁ আমাৰ ইয়াত আহি অপেন মিটিং কৰিছে এখন নহয় দুখনকৈ মিটিং কৰিছে মিটিংখন নগৰবেৰাত এখন হৈছে আৰু মেধিপাৰা কালী মন্দিৰ ফিল্ডত এখন হৈছে এই দুখন মিটিঙত তেওঁ অপেন কৈ গৈছে যে তেওঁক আঠশ কৰি টকা লাগিব তেওঁ গোটেই দুখীয়া মানুহখিনি শ্ৰমিকখিনিক কাৰ্ড বনাই দিব আৰু সেই শ্ৰমিকখিনি জানুৱাৰীৰ ভিতৰত একৈছৰ জানুৱাৰীৰ ভিতৰত পাঁচ হাজাৰকৈ টকা পাব কিন্তু এতিয়ালৈকে একৈছ পাৰ হৈ বাইছ আমাৰ যাবগৈ ওলাল কিন্তু এতিয়ালৈকে শ্ৰমিকখিনিয়ে কোনো সুবিধাই পোৱা নাই কি বিচাৰে আপোনালোকে এতিয়া আমি বিচাৰোঁ অৰ্চিতা কলিতাৰ ওপৰত চৰকাৰে তদন্ত কৰক তেওঁ এই ভুৱা কাৰ্ড আৰু ভুৱা চাৰ্টিফিকেটখিনি আমাক ক'ৰ পৰা দিলে তেওঁ কেনেকৈ দিব পালে এনেকুৱা এখন পৰিৱৰ্তনহীন চৰকাৰৰ দিনত থাকি তেওঁ বিজেপিৰ কৰ্মী হৈ তেওঁ কেনেকৈ এই দুৰ্নীতিখিনি এই দুখীয়া মানুহখিনিক ৰামঠগন দিলে তাৰ ওপৰত চৰকাৰে উচিত তদন্ত কৰিব লাগে আৰু এই মানুহখিনি যিখিনি টকা মানুহখিনিৰ পৰা লৈ গৈছে শ্ৰমিকখিনিৰ পৰা সেই টকাখিনি আমাক ঘূৰাই দিব লাগে মানে অৰ্চিতা কলিতাই শ্ৰমিকখিনিক তাৰমানে কাৰ্ড খুলি দিয়াৰ নামত আমাৰ ইয়াতে মিটিং দি আঠশ কৰি টকা লৈছে আৰু সেই কাৰ্ডবিলাক গোটেই ভুৱা
কোন অর্চিতা কলিতা? অর্চিতা কলিতা বিজেপি বক মন্ডলর কিষাণ মোর্চার সভানেত্রী। আৰু এতিয়া কাৰ্ডবিলাক আৰু 75খন দিবাই আছে। আগত তাৰমানে মই 250 কাৰ্ড জমা দিছোঁ 800 কৰি, তাই গোটেই ভেক ভাঙনা কৰি ফেলে গোটেই পইচা পাতিগিলা লৈ এতিয়া কাৰ্ড যদি ঘৰত আনিবা যাওঁ বেয়া ব্যৱহাৰ কৰে। কিমান টকা লৈছে আপোনালোকৰ পৰা? এখনৰ নামত তাৰমানে 800 কৰি লৈছে। কিমান জনৰ পৰা লৈছে? 250 মানুহৰ লৈছে। এতিয়া 250 মানুহৰ তাৰে হেৰি দিছে 175খন দিছে, আৰু 75খন দিবা আছে। এতিয়া কাৰ্ডবিলাক মই কম্পিউটাৰত চাওঁ যে গোটেই ভুৱা। কি বিচাৰে আপোনালোকে? আমি বিচাৰোঁ এতিয়া আমাৰ সেই 250 মানুহৰ শ্ৰমিকৰ খাতিখা শ্ৰমিকৰ পইচাখিনি সোনকালে ঘূৰাই দিব লাগে। আৰু এওঁ যে ইমান দুৰ্নীতি কৰি আজি যোৱা 20 চনৰ পৰা দুৰ্নীতি কৰিছে, এওঁক উচিত বিচাৰ কৰি উচিত তদন্ত কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যাতে তেওঁক এটা একচন লয়। আৰু নগৰবেৰাৰ পৰা শাহজাদ কবিৰৰ ৰিপৰ্ট, মাই নিউজ এনি।